মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই তোমালোকৰ লগত নৱম শ্ৰেণীৰ বি হাইভ নামৰ যিখন পাঠ্যপুথি আছে সেইখনৰ প্ৰথমটো কবিতা দ্য ৰোড নট টেকেন তোমালোকৰ লগত আলোচনা কৰিবলৈ ওলাইছোঁ। মই কবিতাটো ব্যাখ্যা কৰিম অসমীয়াত যাতে তোমালোকৰ বুজি পোৱাত সুবিধা হয়। কবিতাটোৰ শিৰোনাম হ'ল দ্য ৰোড নট টেকেন। কবিতাটো লিখা হৈছিলে ৰবাৰ্ট ফ্ৰষ্টৰ দ্বাৰা। তেখেত এজন বিখ্যাত কবি, আমেৰিকাৰ এজন কবি হয় তেখেত। আমি মূল কবিতাটোলৈ যাওঁ। এবাৰ মই যদি কবিতাটো পাঠ কৰোঁ, কবিতাটো এনেধৰণৰ: Two roads diverge in a yellow wood, and sorry, I could not travel both. And be one traveler, long I stood, and looked down one as far as I could, to where it bent in the undergrowth. So, প্ৰথম যিটো ষ্টেঞ্জা আছে, ষ্টেঞ্জাটোত কবিয়ে কৈছে টু ৰোডছ ডাইভাৰ্জ ইন এ য়েল্ল' উড। তেখেতে এদিন এখন হাবি বা বননিত যাত্ৰা কৰি আছিলে আৰু তাত গৈ গৈ তেখেতে এনেকুৱা এটা ঠাই পাইছে য'ত পথটো দুটা ৰাস্তাত বিভক্ত হৈছিল। কৈছে এখন য়েল্ল' উড, মানে অটম ছিজনৰ মানে শৰৎকালৰ সময়ছোৱাত যেতিয়া হাবি জংঘলৰ পাতবোৰ কি হয় হালধীয়া হৈ পৰে, তেনেকুৱা এখন হাবিত তেখেতে যাত্ৰা কৰিছিলে। দ্বিতীয় শাৰীত কৈছে এণ্ড চৰি আই কুড নট ট্ৰেভেল বোথ। যিহেতু এটা পথেই দুটাত বিভক্ত হৈছিল, তেখেতে দুইটা পথকে নিৰ্বাচিত কৰিব পৰা নাছিল বা দুইটা পথতে যাব পৰা নাছিল। এণ্ড বি ওৱান ট্ৰেভেলাৰ লং আই ষ্টুড। যিহেতু তেখেত এজন যাত্ৰী আছিলে, সেইকাৰণে বহু সময় তেখেতে কি হ'ল বাট চাইছে, ৰৈছে, ভাবিছে। লং আই ষ্টুড কৈছে, থিয় হৈ সেই ঠাইতে তেখেতে কোনটো পথ নিৰ্বাচন কৰিব তেখেতে ভাবিবলগীয়া হৈছে। এণ্ড লুক ডাউন ওৱান এজ ফাৰ এজ আই কুড। তাতে এটা পথ তেখেতে যিমান পাৰি দূৰলৈকে চাবলৈ চেষ্টা কৰিছে। হি ট্ৰাইজ টু চি হুৱেৰ ওৱান ৰোড লিডছ। মানে এই ৰাস্তাটো ক'লৈ গৈছে, যাতে এটা ভাল সিদ্ধান্ত ল'ব পাৰে তেখেতে পথ নিৰ্বাচন কৰাত। সেইকাৰণে ৰাস্তাটো এটা ৰাস্তা তেখেতে চাইছে যে এইটো ক'ত গৈ শেষ হৈছেগৈ। যিমান পাৰি এনেকৈ আমি যেতিয়া ঝুমি ঝুমি চাওঁ, চ' তেনেকৈ তেখেতে কি কৰিছে চাবলৈ যত্ন কৰিছে। টু হুৱেৰ ইট বেণ্ড ইন দ্য আণ্ডাৰগ্ৰথ। ক'ত গৈনো ৰাস্তাটো শেষ হৈছেগৈ? টু হুৱেৰ ইট বেণ্ড ইন দ্য আণ্ডাৰগ্ৰথ। চ' জোপোহানিৰ মাজত ক'ত গৈ ৰাস্তাটো শেষ হৈ গৈছে, তেখেতে তাকে কি কৰিছে বাৰে বাৰে চাবলৈ যত্ন কৰিছে। প্ৰথম ষ্টেঞ্জাটোত কবিয়ে এইটো আমাক বুজাব বিচাৰিছে আচলতে প্ৰকৃততে আমাৰ জীৱনত এনেকুৱা কেতিয়াবা সময় আহে য'ত আমি কি হয় আমাৰ দুটা হয়তো আমাৰ সন্মুখত এনেকুৱা সিদ্ধান্ত ল'বলগীয়া সময় আহি পৰে য'ত আমি দুয়োটা সিদ্ধান্ত ল'ব নোৱাৰোঁ। আৰু তেনেকুৱা সময়ত আমি কি হ'বলগীয়া হয়, মানে বিমূৰত পৰিবলগীয়া হয় যে কোনটো আমি নিৰ্বাচন কৰোঁ। যথেষ্ট ভাবিবলগীয়া হয়। চ' কবিতাটোত যদিও তেখেতে এখন হাবিত গৈ থকাৰ কথাৰ অভিজ্ঞতাৰ কথা আমাক কৈছে, তাৰ দ্বাৰা তেখেতে আমাক এইটোও বুজাব বিচাৰিছে যে আমাৰ জীৱনত কেতিয়াবা আমি সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত আমাৰ যথেষ্ট ভাবি চিন্তি সিদ্ধান্ত ল'বলগীয়া হয়। আমি দ্বিতীয় ষ্টেঞ্জাটোলৈ আগবাঢ়িছোঁ। দেন টুক দ্য আদাৰ এজ জাষ্ট এজ ফেয়াৰ। তেখেতে কৈছে যে যিটো তেখেতে ভালদৰে চাই আছিলে পথ, সেইটো বাদ দি ইটো পথ তেখেতে বাচিলে যে এইটো কিবা ভাল হ'ব পাৰে। এণ্ড হেভিং পাৰহেপছ দ্য বেটাৰ ক্লেইম। ভাবিছে যে এইটো ৰাস্তা হয়তো এইটোতকৈ যিটো প্ৰথমত তেখেতে চাই আছিলে ক'ত গৈ এইটো ৰাস্তা শেষ হৈ গৈছেগৈ, নাই লুকাই গৈছে। চ' সেইটোক বাদ দি তেখেতে ইটো নিৰ্বাচন কৰিছে। কিহৰ কাৰণে নিৰ্বাচন কৰিছে? ভাবিছে যে হয়তো এইটোত গ'লে কিবা ভাল হ'ব পাৰে। বিকজ ইট ৱাজ গ্ৰাছি এণ্ড ৱান্টেড ৱেৰ। কাৰণ বিকজ ইট লুকছ লেছ ট্ৰেভেল। মানে হয়তো সেইটো পথেৰে মানুহ কমকৈ গৈছে আৰু এইটো মোৰ ফ্ৰেছ, মানে দেখাত হয়তো এইটোতকৈ অলপ ফ্ৰেছ যেন লাগিছে আৰু মানুহে কমকৈ ব্যৱহাৰ কৰা এটা ৰাস্তা যেন লাগিছিলে। দ' এজ ফৰ ডেট দ্য পাছিং দেয়াৰ। কিন্তু তথাপিও তাৰ পাছত তেখেতে যেতিয়া ভালকৈ কথাটো ডিপলি ভাবিছে, গভীৰভাৱে ভাবিছে, তেতিয়া কি হৈছে হেড ৱৰ্ন দেম ৰিয়েলি এবাউট দ্য ছেইম। হি ৰিয়েলাইজ, মানে তেখেতে আকৌ অনুভৱ কৰিছে যে দুয়োটা দেখোন একেই দেখাত। চ' দ্বিতীয় প্ৰেক্ষাপটৰ পৰা কবিয়ে আমাক এইটো ক'ব বিচাৰিছে যে আমি কেতিয়াবা সিদ্ধান্ত লওঁতে এটা সিদ্ধান্ত লৈ লওঁ, হয়তো কেতিয়াবা এনেকুৱা এটাও সিদ্ধান্ত লওঁ যে যিটো পথত মানুহে গৈ থাকে বা যিটো গতানুগতিক যিবোৰ মানুহে কাম কৰি থাকে সেইটো নকৰি পেলাই আমি বেলেগ এটা কাম কৰি চাওঁ। এইটোত হয়তো কমকৈ গৈছে, এইটো কৰি চাওঁ।
কিন্তু তাৰ পাছত আকৌ সেই কামটো আমি কৰিবলৈ যাওঁতে আকৌ পুনৰ ভাবিবলগীয়া হয় যে এইটো দেখোন একেই ধৰণৰ, ইয়াতো দেখোন মানুহ গৈছে, এইটোও দেখোন কৰিছে। চ' আমি বিমূৰত পৰোঁ আচলতে কোনটোনো ভাল কোনটো বেয়া, বা যিটো ভাবোঁ সেইটো প্ৰথমত ভাল যেন ভাবোঁ, পাছত আকৌ মানে অলপ সময় ভালকৈ ভবাৰ পাছত আকৌ আমাৰ এনেকুৱা লাগে যে নাই এইটোও দেখোন একেই ধৰণৰ। তাৰ পাছতো কিন্তু আমি কি হয় এটা সিদ্ধান্ত ল'বলগীয়া হয়। তৃতীয় পেৰাগ্ৰাফটোত তেখেতে কি কৈছে, তৃতীয় ষ্টেঞ্জাটোত, এণ্ড বথ ডেট মৰ্ণিং ইকুৱেলি লে, আৰু সেইদিনা ৰাতিপুৱা কি হৈছিল কৈছে, বথ দ্য পাথ ৱেৰ কভাৰ্ড উইথ ফল এণ্ড লিভছ, কৈছে দুয়োটা পথ দেখাত কি হৈছে ৰাতিপুৱাৰ সময়ত একেই যেন লাগিছিলে। প্ৰথমত যদিও তেখেতে ভাবিছিলে যে এইটো হয়তো কম মানুহে ব্যৱহাৰ কৰিছে, এইটো পথত যাওঁ ভাল হ'ব, কিন্তু অলপ সময় পাছত আকৌ পুনৰ ভাবি তেখেতে কৈছে যে দুয়োটা দেখোন একেই। ৰাতিপুৱাৰ সময়ত দুয়োটা ৰাস্তা কি হয় একেধৰণে পাতেৰে ভৰি আছিলে, আৰু দুয়োটা পথ কি হয় দেখাত একেই ধৰণেই আছিলে। ইন লিভছ ন' ষ্টেপ হেড ট্ৰডেন ব্লেক, কৈছে তেতিয়ালৈকে হয়তো ৰাতিপুৱাৰ সময়ৰ কথা কৈছে, কোনো এটা গছৰ পাতত কোনো মানুহে একেলগে ভৰিৰ খোজ দিয়া নাই, আনটাচ্ড হৈ আছিলে, মানে কোনো ভৰিৰ খোজ দেখা পোৱা সেইদিনাখন নাছিলে। অ'হ আই কেভ দ্য ফাৰ্ষ্ট ফৰ আনাডাৰ ডে, তেখেতে যিটো প্ৰথমত পথ দেখিছিলে চাইছিলে বহুত দূৰলৈকে, ক'ত গৈনো পথটো লুকাই গৈছে হেৰাই গৈছে, সেই পথটো তেখেতে অন্য এদিনাখন পুনৰ যাম বুলি থৈ দ্বিতীয়টো পথ তেখেতে নিৰ্বাচন কৰিলে। য়েট নয়িং হাউ ৱে লিডছ টু ৱে, কৈছে বাট হি ৰিয়েলাইজ, মানে তেখেতে অনুভৱ কৰিছে যে আমি যদি এটা পথত গুচি যাওঁ হয়তো সেই পথটোৰ পৰা আকৌ বেলেগ এটা পথ পাম, তাৰ পাছত আকৌ বেলেগ পথ পাম, এটাত গুচি যোৱাৰ পাছত আকৌ বেলেগ পথ এনেকৈ গৈ গৈ আমি পথৰ পাছত পথ আমি নিৰ্বাচন কৰি গৈ থাকোঁ। য়েট নয়িং হাউ ৱে লিডছ অন টু ৱে আই ডাউটেড ইফ আই শুড এভাৰ কাম বেক, তেখেতে কি কৰিছে কৈছে সন্দেহ কৰিছে, তেখেতৰ মনলৈ সন্দেহ আহিছে যে আকৌ হয়তো এইটো পথত ঘূৰি আহিব পাৰিবনে নোৱাৰে তেখেত। এই ষ্টেঞ্জাটোত কবি এইটোও আমাক ক'ব বিচাৰিছে যে আমি নিৰ্বাচন কৰি লওঁ পথ এটা আৰু গুচি যাওঁ, পথত গুচি যোৱাৰ বা কোনোবা এটা আমি সিদ্ধান্ত লৈ লোৱাৰ পাছত তাৰপাছত আকৌ আমি বেলেগ কামত নিয়োজিত হওঁ, আকৌ এটা বেলেগ সিদ্ধান্ত ল'বলগীয়া হয়, লৈ পেলাই আকৌ কি হয় পুনৰ আমি যে ভাবোঁ এইটো কাম আকৌ কৰিম বুলি, এইটো পাছত কৰিম, হয়তো সেইটো কামত আমি আকৌ আহি পেলাই কৰিব সেইটো সিদ্ধান্ত ল'ব নোৱাৰা হৈ যাওঁগৈ, আমি বেলেগত আচলতে নিজকে ব্যস্ত কৰিবলগীয়া হয়। কবিয়ে সেইটো ক'ব বিচাৰিছে যে এনেকুৱা নহয় যে আমি কেতিয়াবা এইটো পথ বাছি লওঁ আৰু এইটোত গৈ পেলাই এই যে আমি একেটা সময়তে এটা সিদ্ধান্ত ল'বলৈ থাকি গ'ল বা সেইটো কাম কৰিবলৈ থাকি গ'ল, সেইটো কাম কৰিম বুলি থৈ দিওঁ বা ভাবোঁ, কিন্তু পৰৱৰ্তী সময়ত আকৌ এইটোতে হয়তো আমি ঘূৰি আহিব নোৱাৰা হওঁ। কবিৰো তেনেকুৱাই হৈছে যে দুটা পথ আছিলে, এটা পথ তেখেতে কি কৰিলে পৰৱৰ্তী সময়ত যাম বুলি তেখেতে নিজৰ মনতে সিদ্ধান্ত এটা লৈছিলে, কিন্তু তেখেতে সেইটো সময়তে ডাউটো কৰিছে নিজকে যে মই যদি এই পথটোত গুচি যাওঁ তাৰ পাছততো আকৌ বেলেগ পথ পাম, বেলেগ পথ আকৌ এইটো পথলৈ আকৌ ঘূৰি আহিব পাৰিম জানো। অন্তিমটো ষ্টেঞ্জাত তেখেতে কি কৈছে, আই শ্বেল বি টেলিং দিছ উইথ এ চাই, somewhere as is and as is hence, two roads diverge in a yellow wood, and I took the one less traveled by, and that has made all the difference. এই ষ্টেঞ্জাটোত কবিয়ে প্ৰথম যিটো শাৰী সেইটোত কৈছে যে আই শ্বেল বি টেলিং দিছ উইথ এ চাই, মই হয়তো আজিৰ এই সময়খিনিৰ কথা এটা সময়ত কি কৰিম কৈছে দীঘল হুমুনিয়াহকাৰী কম, somewhere as is and as is hence, মানে আজিৰ পৰা বছৰ বছৰ পাছত, two road diverge in a yellow wood and I, যে এখন হাবিত কি হৈছিলে মই গৈ থাকোঁতে এটা ৰাস্তাই দুটালৈ বিভক্ত হৈছিলে, আৰু মই কোনটো পথ বাচিছিলোঁ যিটো পথত মানুহে কমকৈ গৈছিল বা যিটো পথেদি মানুহৰ অহা যোৱা কম হৈছিল, সেই পথটো মই কি কৰিছিলোঁ নিৰ্বাচন কৰিছিলোঁ, এণ্ড দেট হেজ মেড অল দ্য ডিফাৰেঞ্চ, আৰু সেইটোৱেই যথেষ্টখিনি কি হ'ল মোৰ জীৱনত পৰিৱৰ্তন বা সালসলনি আনিলে। এতিয়া সালসলনিবোৰ কি হয়, পজিটিভ হয় নে নিগেটিভ হয় সেইটো কথা আমি নাজানো। যে এই ষ্টেণ্ডাৰ্ডটোৰ পৰা কবি এইটো আমাক ক'ব বিচাৰিছে যে আমি জীৱনত কেতিয়াবা এনেকুৱা সিদ্ধান্ত লৈ লওঁ যিটো সিদ্ধান্তত হয়তো বহুত কম মানুহে সেই সিদ্ধান্তটো লয় আৰু বহুত কম মানুহে সেই তেনেকুৱা ধৰণৰ কাম কৰে, আৰু সেইটো কৰোঁতেই হয়তো আমি বহুতো ভাল বেয়া অভিজ্ঞতা আমি পাওঁ। চ' নতুন কিছুমান অভিজ্ঞতা পাওঁ, সেই অভিজ্ঞতাখিনি হয়তো ভালো হ'ব পাৰে বেয়াও হ'ব পাৰে।
সো কবিয়ে কৈছে যে আজিৰ পৰা হয়তো বহু বছৰৰ পাছত মই হয়তো দীঘল সমনীয়া কাঢ়ি পেলাই এটা সময়ত মই এনেকুৱা সিদ্ধান্ত লৈছিলোঁ আৰু সেই সিদ্ধান্তটোৰ কাৰণেই এই যিমানবোৰ পৰিৱৰ্তন বা নতুন অভিজ্ঞতা পালোঁ সেই অভিজ্ঞতাখিনি পালোঁ সো এইটো এটা যথেষ্ট বিখ্যাত এটা কবিতা হয় আশা কৰোঁ তোমালোকৰ বুজাত সুবিধা হৈছে আজিলৈ ইমানতে সামৰিছোঁ পৰৱৰ্তী সময়ত আমি পুনৰ লগ